নমস্কাৰ গুড ইভিনিং ডিয়াৰ ষ্টুডেণ্টছ সকলোকে স্বাগতম জনাইছোঁ ExSchoolৰ আন এটা লাইভ ক্লাছলৈ আজি আমি অকমান কেইটামান তোমালোকৰ কোৱেশ্চনছ কেইটামান টপিক কেইটামান ডিসকাশন কৰিম যেহেতু তোমালোকৰ অহাকালি পৰীক্ষা আছে CBSE বেটছৰ লগত মই কথা কৈছোঁ যে তোমালোকৰ যেহেতু অহাকালি পৰীক্ষা আছে আমি কেইটামান টপিক মই তোমালোকক দিম এইকেইটা মই লং কোৱেশ্চনছ ডিসকাশন কৰিম বিকজ ইয়াৰ আগতে মই যিমান প্ৰবেবল কোৱেশ্চনছ এক্সপেক্টেড কোৱেশ্চনছ আছিলে CBSEৰ সিলেবাছৰ পৰা অবজেক্টিভ টাইপ কোৱেশ্চনছ মই maximum already কৰাই থৈ দিছো এটো চেনেলতে আছে তোমালোকে যদি বিচাৰা আকৌ এবাৰ গৈ পেলাই চাব পাৰা সো আজি আমি লং কোৱেশ্চনছ আৰু ম্যাপ কোৱেশ্চনছ যি বাকি আছিলে probability যাৰ হাই যোনখিনি কোৱেশ্চনছ আহা probability very high আমি হেখিনি কথা অকমান ডিসকাশন কৰিম গুটেখিনি ক্লাসিফাই কৰা হৈছে হিষ্ট্ৰি জিওগ্ৰাফি ইকনমিক্স আৰু পলিটিক্যাল সায়েন্সত সো তোমালোকে অকমান মন দি পেলাই যদি সোৱা মই যোনকিটা কোৱেশ্চন এতিয়া কৈ আছো হেকিটা ভালকে ৰিভিজন কৰি লবা ৰিভাইজ কৰি লবা যেনেকে মই কলো যে do not skip this questions do not skip this topic I legit mean it যে তোমালোকে যদি স্কিপ কৰা you will have to lose marks ঠিক আছে সো আমি মার্কস লুজ কৰিব নিবিচাৰো আৰু অলৰেডি মোৰ ক্লাস কৰিছা যদি তোমালোকে নিশ্চিত ৰূপে গম পাইছা যে মই বাৰে বাৰে কৈছো সোশ্যাল সায়েন্স কি এটা সাবজেক্টিভ মানে পোরশন হয় যত তোমালোকে আনসার মোৰ নিজৰ মতে লিখিব পাৰা কিন্তু হেতুৰ এটা ট্ৰিক আছে আনসার রাইটিং টেকনিক্স এভৰিথিং হ্যাজ বিন অলৰেডি ডান তোমালোকৰ বাবে এটো চেনেলত দিয়া হৈছে তোমালোকে ভিডিওজৰ তলত গৈ পেলাই বিচাৰিবা চাবা আনসার রাইটিং টেকনিক্স মই জেনেকে অলৰেডি আগে ভাগে কৰাই থৈ দিছো একদম তেনেকেহে তোমালোকে লিখিবলৈ চেষ্টা কৰিবা আৰু মই ভাবো যে মই লিখোৱা প্যাটাৰ্নটো যদি তোমালোকে লিখা হাইলি ইট উইল বি বেনিফিশিয়াল ফৰ ইউ কাৰণ তোমালোকে নম্বৰ পোৱাত সহায় হ'ব ঠিক আছে ওকে Okay. ঠিক আছে আমি আগবাঢ়ো আজি ক্লাছলৈ তো প্ৰথমে আমি কেইটামান হিষ্ট্ৰি প্ৰশ্ন ডিসকাশন কৰিলো কোনকিটা আমাৰ হাই চান্সেস আছে আহা ঠিক আছে কোনকিটা প্ৰশ্ন আমাৰ হাইয়েস্ট চান্সেস আছে আহা এইখিনি কথা আমি ডিসকাশন কৰিম আৰু মন কৰিবা তোমালোকে যে আজি আমি মোস্টলি কি কোৱেশ্চনছ ডিসকাশন কৰিব লৈছো লং কোৱেশ্চনছ যদি অবজেক্টিভ টাইপ কোৱেশ্চনছ মন কৰিছা তোমালোকে চাবলৈ এইটো চেনেলৰ কি বুলি কয় প্লেলিষ্টত তোমালোকে দেখিবা অবজেক্টিভ টাইপ কোৱেশ্চন হিষ্ট্ৰি জিওগ্ৰাফি পলিটিক্যাল সায়েন্স এনেকে ভাগ ভাগ কৰি তোমালোকৰ এক্সপেক্টেড কোৱেশ্চন হিচাপে দিয়া হৈছে অলৰেডি ঠিক আছে ওকে সো আমি হিষ্ট্ৰি টেক্সটবুক খনৰ পৰা হুধু হিষ্ট্ৰিত সোৱা মই অলৰেডি জেনেকে কৈছো আমাক মোস্টলি প্ৰসেসেস ইম্প্যাক্ট আৰু কজেস এই তিনিটা ঠিক আছে এই তিনটা কি বুলি কলো প্ৰসেস কেনেকুৱা হ'ব কজেস কি আছিল কজেস মানে আমাৰ ব্যাকগ্ৰাউণ্ডটো ঠিক আছে কজেস মানে আমাৰ কি ব্যাকগ্ৰাউণ্ড ব্যাকড্ৰপ বা ব্যাকগ্ৰাউণ্ড বুলি ক'ব পাৰা তোমালোকে আমাৰ ব্যাকগ্ৰাউণ্ডটো চাব লাগিব আৰু ইম্প্যাক্ট বুলি কোৱাৰ লগে লগে আমি কি দেখিম ইম্প্যাক্ট কৈ দিয়াৰ লগে লগে কি দেখিবা তোমালোকে ইম্প্যাক্ট মানে আমাৰ কনসিকুৱেন্সেস খিনি সো এইখিনি আমাক মোস্ট ইম্পৰ্টেন্টলি লাগিব প্ৰসেস ইম্প্যাক্ট আৰু আমাৰ কি কনসিকুৱেন্স বা কজেস যোনখিনি আছে এইখিনি কথা আমাক মোস্ট ইম্পৰ্টেন্টলি লাগিব এনেকুৱা ধৰণৰ প্ৰশ্ন CBSE খুধে যেনেকে মই ইয়াতে কোৱেশ্চনছ গিটা মোস্ট ইম্পৰ্টেন্ট টপিকস গিটা মই তোমালোকক দি দিছো হেকিটাৰ পৰা প্ৰশ্ন খুধা হাই লেভেলত চান্সেস আছে যেনেকে তোমালোকক ট্ৰিটি অফ ভিয়েনা ৰিলেটেড কোৱেশ্চন খুদিব পাৰে ট্ৰিটি অফ ভিয়েনা ইয়াৰ ঠিক আছে সো এটা প্ৰশ্ন যেতিয়া তোমালোকক খুদিছে প্ৰশ্নটো তুমি ট্ৰিটি অফ ভিয়েনাখন কেতিয়া হ'ল কি হ'ল অকল হেখিনি লিখি থলে হ'ব জানো লং কোৱেশ্চন 5 নম্বৰৰ কোৱেশ্চন যদি খুদিছে তোমালোকে 5টা পইণ্টত লিখিব লাগিব yes but that 5টা পইণ্ট is part of the body হয়নে নহয় আনসাৰটো তিনি ভাগত ভগাব লাগে বুলি মই ইয়াৰ আগতে কৈছো ইন্ট্ৰোডাকশন বডি আৰু কনক্লুজন ইন্ট্ৰোডাকশনত আমি ব্যাকড্ৰপ দিম যত আমি কজেস বা কিছুমান কি বুলি কয় ব্যাকগ্ৰাউণ্ড চেক এটা দিও আমি that is introduction দ্বিতীয়তে আমি দেখিম আমি কি লিখিব লাগিব বডি লিখিম বডিত আমাৰ ট্ৰিটি অফ ভিয়েনা ৰিলেটেড 5 পইণ্টস we will have to write ঠিক আছে ফিচাৰ্স গিটা যে ট্ৰিটি অফ ভিয়েনাৰ বেসিছত তোমালোকে কেনেকুৱা ধৰণৰ ফিচাৰ্স ইয়াতে দেখিবলৈ পালা হেখিনি আমি কি ট্ৰিটি অফ ভিয়েনাৰ আন্ডাৰত যেটো বডি পাৰ্ট 5টা পইণ্টত আমি ভগাই লিখিম ঠিক আছে আৰু তাৰ লগতে কৈছে হাউ ইট এইম টু ৰিস্টোৰ কনজাৰভেটিজম এতিয়া সোৱা এটা কোৱেশ্চনত দুটা ভাগ দিয়া হৈছে হয়নে প্ৰথমটো কি দিছে মেইন ফিচাৰ্স অফ ট্ৰিটি অফ ভিয়েনা এন্ড হাউ ইট অলসো ট্ৰাইড টু ৰিস্টোৰ কনজাৰভেটিজম ওকে সো তোমালোকৰ টেক্সটবুকত ধুনিয়াকৈ কথাখিনি মেনশন কৰা হৈছে লিখা হৈছে এতিয়া কথাটো হৈছে এই কোৱেশ্চনটো হৈছে তোমালোক
তোমালোকৰ 5 মাৰ্ক ঠিক আছে এতিয়া তুমি 5 পইণ্ট ট্ৰিটি অফ ভিয়েনাৰ কথাই লিখিবা নে আৰু বেলেগ 5টা পইণ্ট কনজাৰভেটিজমৰ কথা লিখিবা সো আমি অলপ আমাৰ ইমাজিনেশ্যনত ভগাই ল'ব লাগিব নম্বৰটো যে এই 5 নম্বৰটো আমি 3+2 বুলি বনাই ললো ঠিক আছে ইন্ট্ৰোডাকশন ম্যান্ডেটৰিলি লাগিবই লাগিব সৰু ইন্ট্ৰোডাকশন দিবা তাৰ পিছত আমি ট্ৰিটি অফ ভিয়েনাৰ ফিচাৰ্স হিচাপত সাপোজ 3টা পইণ্ট আছে টেক্সট বুকত এই 3টা পইণ্ট আমি লিখি ললো ঠিক আছে তাৰ বাদে আমি আৰু দুটা পইণ্ট কি লিখিম কনজাৰভেটিজম কি দৰে ৰিস্টোৰ কৰিলে তাৰ কথা আমি দুটা পইণ্টত লিখিলো 1 2 হৈ গল দুটা মিলি 5 নম্বৰ বাৰে বাৰে মই কৈছো CBSE ত উৰাই ঘুৰাই তোমালোকে দিগলিয়া পেজ বাই পেজ ভৰি থাকিব নালাগে পইণ্ট ওয়াইজ ক্লিয়াৰলি ৰাইট ইওৰ আনসাৰ আৰু যেনেকৈ তুমি এটা এটা পইণ্ট ইলাবৰেট কৰি লিখিবা ঠিক তেনেদৰে তোমাৰ পাৰ পইণ্ট তোমালোকে নম্বৰ পাবলৈ সক্ষম হবা ঠিক আছে সো যোনকিটা টপিক মই তোমালোকক কৈ গৈ আছো হেকিটা স্কিপ নকৰিবা আৰু যদি ইন কেস তোমালোকৰ এইকিটা টপিক থাকি গৈছে এবাৰ হলেও চাই লোৱা আৰু যদি পঢ়া হৈছে ওয়েল এন্ড গুড ৰিভিজন কৰা আকৌ এবাৰ ঠিক আছে সো এইটো মই ফাৰ্স্ট চ্যাপ্টাৰৰ পৰা দিলো যত ন্যাশনালিজম ইন ইউৰোপৰ কথা দিয়া হৈছিল ঠিক আছে ট্ৰিটি অফ ভিয়েনা ইজ ওয়ান অফ দ্য মোস্ট ইম্পৰ্টেন্ট টপিকস হল তাৰ লগতে আমাৰ দ্বিতীয়টো কি বুলি কৈছে প্ৰসেস অফ ইউনিফিকেশন অফ জাৰ্মানী অৰ ইটালী ইউনিফিকেশন অফ জাৰ্মানী এণ্ড ইটালী আটাইতকৈ হাইয়েষ্ট ফ্ৰিকুৱেন্সি কোৱেশ্চন হয় আজিলে প্ৰত্যেক পৰীক্ষাত কোনবা নহয় কোনবা সেকশনত এইটো প্ৰশ্ন আহিছেই কিন্তু ইউনিফিকেশন অফ ইটালী আৰু কি ইউনিফিকেশন অফ জাৰ্মানী right so unification of Germany আৰু Italy একদম highly expected কিন্তু ঠিক আছে এটো highly expected প্ৰশ্ন হয় there are high chances যে এইকিটা প্ৰশ্ন আহিব মানে high chances আছে ঠিক আছে so Germany আৰু Italy again 5 মাৰ্কৰ কাৰণে ধুনিয়াকে ভগাই লবা 5 নম্বৰত লিখিবা ইন্ট্ৰোডাকশনত এটা ব্যাকগ্ৰাউণ্ড চেক বডিত 5টা পইণ্ট আৰু তলত তোমালোকৰ কি কনক্লুজনত ইম্প্যাক্ট এটা দি পেলাই কনক্লুড কৰিব পাৰা thereby in the above answer we have কি বুলি কয় examine the process of unification of Germany or Italy যোনটো খুধে আৰু there are chances খুধিব পাৰে এটো প্ৰশ্ন ঠিক আছে নেক্সট আমি চ্যাপ্টাৰ 2 লৈকে আহো এটো চ্যাপ্টাৰ 2 দিয়া হৈছে চ্যাপ্টাৰ 2 ত কি আছে ন্যাশনালিজম ইন ইন্ডিয়া ঠিক আছে দ্বিতীয়টো চ্যাপ্টাৰত আমি কি দেখিবলৈ পাও ন্যাশনালিজম ইন ইন্ডিয়াৰ চ্যাপ্টাৰটো দেখিবলৈ পাও ইয়াতে প্ৰথম প্ৰশ্নটো কি দিছে সোৱা এনালাইজ the reasons for launch and subsequent withdrawal of the non cooperation movement So, তোমালোকে যদি মন কৰিছা মই ইয়াতে হিন্ট এটা দি দিছো ইয়াতে চৰি ছৰা ইনসিডেন্ট তোমালোকে মেনশন কৰিব লাগিব যদি ন্যাশনালিজম ইন ইন্ডিয়াৰ চ্যাপ্টাৰটোৰ পৰা প্ৰশ্ন আহে যে আমি সিভিল কি নন কোঅপাৰেশন মুভমেন্ট উইথড্ৰল কেনেকে হয় ঠিক আছে সো আকৌ সোৱা 5 নম্বৰৰ প্ৰশ্ন হয় কিন্তু ইয়াতে কি দিয়া হৈছে দুটা ভাগত ভগোৱা হৈছে নে নাই দুটা ভাগত প্ৰথম ভাগত তোমালোকক কৈছে ৰিজনস কিহৰ কাৰণে বাই ফৰ হুইচ ৰিজনস আমি লঞ্চ কৰিলো ঠিক আছে আৰু দ্বিতীয় প্ৰশ্নত সুধিছে লঞ্চ কৰাটো ঠিক আছে পিছত আমি উইথড্ৰ কিহৰ কাৰণে কৰো ঠিক আছে ওকে ঠিক আছে তো ইয়াতে দুটা ভাগত ভগোৱা আছে अगेन তোমালোকে ভগাই লব পাৰা 5 নম্বৰটো 3+2 বা 2+3 যেনেকে ভাবা তোমালোকে নিজে ইন্টেনশনালি ভগাই লব লাগিব কেতিয়াবা কি হয় CBSE নিজে ভগাই দিয়ে প্ৰশ্নটো ঠিক আছে CBSE কি কৰে কাখতে 3+2 2+3 এনেকে নিজে ভগাই দিয়ে যদি ভগাই দিয়ে গম পাবা ফাৰ্স্ট পাৰ্ট অফ দা কোৱেশ্চনত যোনখিনি দিয়া হৈছে সাপোজ 2+3 দিছে সো ফাৰ্স্ট পাৰ্টটোত তোমালোকৰ 2 থাকিব আৰু দ্বিতীয় ভাগত তোমালোকৰ কি থাকিব 3 থাকিব ঠিক আছে সো কেতিয়াবা ভগাই দিয়ে আৰু ইন কেস ভগাই নিদিয়ে ইট ইজ your duty যে তোমালোকে ইমাজিনাৰি এটা সেটআপ এটা ইমাজিনাৰি ক্ৰিয়েচন এটা তোমালোকে কৰি লব লাগিব ঠিক আছে ওকে Next, our next प्रश्न दिसे दांडी मार्चर कथा हुदिसे ओके सो इज ए नन कोऑपरेशन मुभमेंटर कथा कलु नन कोऑपरेशन मुभमेंटर जेतिया जी प्रश्न आहिबो तार विथड्रयल टोर कथा किंतु तुमालोके अकमान हलिउ कन्क्लुजनत लिखिबो लागिबो एटु पोर्शनत तो डाइरेक्टली बॉडी पार्टते हुदिसे तुमालोकर विथड्रयल किहर कारणे होइसिले सो बी कॉशियस तुमालोকক जेतिया मेजर इवेंट किसमान हुदिसे जेनेके नन कोऑपरेशन मुभमेंटर लॉन्चिंगर कथा हुदिसे नन कोऑपरेशन मुभमेंट लॉन्च निश्चय होइसिले किंतु हि आमाक एटा फुलफिल की বুলি কয় ফুল ফ্লেজেড ৰিজাল্ট এটা আমাক নিদিলে হয়নে নাই সো যেহেতু we did not get a direct full fledged result আমি কি কৰিম কিহৰ কাৰণে মুভমেন্টটো বন্ধ হল কিহৰ কাৰণে তাক স্থগিত কৰি ৰখা হল সেই কথাটো আমি অকমান মন কৰি পেলাই বস্তুটো মেনশন কৰিব লাগিব ঠিক আছে যদিও তোমালোকৰ প্ৰশ্নটো সুধা নাই তেতিয়াও এবাৰ slightly মেনশন কৰিবা যে although it was কি বুলি কয় launched with these objectives but even after such কি বুলি কয় objectives we could not full-fledgedly attain those objectives and hence it was
withdrawn in this year by this time. এনেকে ধৰণে তোমালোকে লিখিব পাৰা চৰি চৰা ইনসিডেন্ট আৰু নন কোঅপাৰেশন মুভমেন্ট again a very closely related topic তোমালোকে এৰি দিব নোৱাৰা এখিনি ঠিক আছে okay Next, amar evaluate the significance of salt march ar kotha khudise salt march mane amar dandi march asile as a symbol of resistance against the British rule. How did the different social groups participate in the civil disobedience movement? Again, eto proshno tumaloke sua dui bhagot bhogwa hoise hoine dui bhagot bhogwa hoise 5 number proshno tumaloke either 2 + 3 kori lobo para hoine ba tumaloke 3 + 2 eneke bhogai lobo para ঠিক আছে টোটাল নাম্বার কিমান হ'ব টোটাল 5 মার্কস এ হয় তাতকে বেশি নম্বৰ নোপোৱা তোমালোকে 8 পয়েন্টস লিখি আছা 10 পয়েন্ট লিখি আছা ইট ডাজন্ট ম্যাটার 5 মার্কস মানে 5 মার্কস তাতকে তোমালোকক বেশি নি দিয়ে কম দিব পাৰে লিখাটো যদি তোমালোকৰ সাফিশিয়েন্ট নহয় কম দিব পাৰে আৰু যদি কম নহয় ঠিক আছে দেন তোমালোকক কি বহলাই বস্তুখিনি দিব ওকে So, আমাক কি খুদিছে salt march কিহৰ পাৰ্ট আছিলে civil disobedience movement পাৰ্ট আছিলে তাৰ লগতে ৰিলেট কৰি পেলাই peasants workers industrial laborers তেখেত সকলে কেনেকে civil disobedience movement পাৰ্ট লয় এইখিনি কথা আমাক same question ওতে খুদি দিছে because the two questions are related নহয় বা তোমালোকক এটা question 5 মাৰ্কছৰ কাৰণে কেতিয়াবা খুদিব পাৰে যে কোনো এটা প্ৰশ্ন ইয়াতে পাই গলা এই social groupsৰ প্ৰশ্নটো কিন্তু this is again a very important part social groupsৰ লগত জড়িত কেতিয়াবা প্ৰশ্ন কিছুমান খুদা যায় ঠিক আছে সোশ্যাল গ্ৰুপছৰ লগত জড়িত কিছুমান প্ৰশ্ন কেতিয়াবা খুদা যায় বি কেয়াৰফুল যে তোমালোকে এই সোশ্যাল গ্ৰুপছবোৰ অকমান মন কৰা যাতে ঠিক আছে ওকে হৈ গল একিটা সো আমাৰ ফাৰ্স্ট দুটা চ্যাপ্টাৰৰ পৰা একিটা ইম্পৰ্টেন্ট মোস্ট ইম্পৰ্টেন্ট টপিক এন্ড মোস্ট লাইকলি টপিক যোন কিটা খুদা যাব পাৰে देयर आर চান্সেস খুদা যাব পাৰে একিটা প্ৰশ্ন খুদিব পাৰে CBSE ফালৰ পৰা ঠিক আছে Okay, next আমি চাও print culture যেটো পাৰ্ট আছিল তাৰ পৰা again কিছুমান প্ৰশ্ন খুদে this is another chapter তোমালকে পঢ়িছা যেতিয়া print culture chapterটো দেখিছা print culture is a very important chapter ঠিক আছে print cultureত কেতিয়াবা images or questions আহে যেনেকৈ আমাৰ print culture chapterটো ভাৰত মাতাৰ মেনশন আছিল হয়নে ভাৰত মাতাৰ মেনশন আছিল সো হে ভাৰত মাতাৰ images ভাৰত মাতাৰ ইমেজ কোনে ড্ৰ কৰিছিল who drew তাৰ লগতে কি বুলি কয় which year for example ঠিক আছে আৰু কি বুলি কয় তাৰ ভাৰত মাতাৰ অৰিজিনাল নামটো কিবা এটা বেলেগ আছিল হয়নে মনত আছে নে অৰিজিনাল নামটো কি মাতা বুলি আছিল Banga Mata বুলি আছিল সাগে মই পাহৰিলো হয় yes Bharat Mata was originally Bongo Mata বুলি তাক সেভ মানে সৰি ইনিশিয়ালি ড্ৰ কৰিছিল হয়নে কোনে ড্ৰ কৰিছিল who drew again গুটেখিনি প্ৰশ্ন তোমালকে চাবা এই ভাৰত মাতাৰ ইমেজটো ইউজুয়ালি কেতিয়াবা খুদা দেখা যায় প্ৰত্যেক বছৰে নুখুধে সাবসিকুৱেন্ট ইয়াৰ্সত খুদা দেখা গৈছে ঠিক আছে সো তোমালকৰ প্ৰিন্ট কালচাৰত যেনেকুৱা ধৰণৰ জি চ্যাপ্টাৰস মানে জি ড্ৰয়িংস আছে তাৰ তলে তলে সৰু সৰু স্টেটমেন্ট কিছুমান লিখা হৈছে সেই স্টেটমেন্ট কিটা মন কৰিবা আৰু সেই স্টেটমেন্ট কেটা তোমালকে কি কৰিব লাগিব অলপ লাৰ্ন কৰি লবা ইন কেস তোমালকক পিকচাৰটো দি কোৱেশ্চনটো যদি খুধি দিয়ে যাতে ইউ ক্যান attempt the answer attempt the question হে গুটেখিনি কথা তোমালকে অকমান পিকচাৰছৰ তলত কাইন্ডলি চাপা ঠিক আছে ক্লিয়াৰ হৈছে okay okay so print culture again amar kenikwa dhoroner proshno ami dekhibole paisilu swa how did the printing press create a new culture of reading and public debate in India so again 5 marks or question ami keta points likhim yate 5 points okay 5 points or 5 pointer question hoy 5 points or karone ami 5ta point ami likhibo lagibo jiman marks himan point okay jiman marks or tumalok question hudise equally tumalke himan mark kore ki uttor dibo lagibo okay clear hoise Okay, so etia amar print culture kotha khudise how did the printing culture create a new culture of reading public debate in India and Europe
Okay, in India aru in Europe. So duta tumalok contrasting hudise. India to hudibo pare, Europe to hudibo pare. Ketiaba duta ke contrast kori hudibo pare. So answer writing techniques bur tumalke jana to oti dorkari. Thik ase? So printing mane notun eta culture of reading keneke ki boli koy generate hol. Bookot bahut dunia ke dia ase. Moi besi eta explain koribo goi thakile class to digolia hoi goi thakibo. Ekarne moi khali important topics gita tumalকৰ লগত discussion কৰিছো so that tumaluke এই topics gita eri ni dia. High chances আছে মই যোনকিটা প্ৰশ্ন যোনকিটা টপিক দি আছো সেই টপিকছৰ পৰা আমালকক সুধিব পাৰে ঠিক আছে ওকে তাৰ পিছত another question that has been asked হৈছে vernacular precept ঠিক আছে vernacular precept অকল লং কোৱেশ্চন নহয় শৰ্ট কোৱেশ্চনটো তোমালকক যদি সুধি দিয়ে ঠিক আছে অকল লং কোৱেশ্চন বুলিয়ে নহয় যদি শৰ্ট কোৱেশ্চনটো তোমালকক সুধে এইখিনি তোমালকক লাগিব ৰাইট লং কোৱেশ্চনৰ লগতে কি লাগিব শৰ্ট কোৱেশ্চনটো তোমালকক মানে দৰকাৰ পৰিব যে তোমালকে শৰ্ট কোৱেশ্চনছ খিনি যাতে মানে শর্ট কোয়েশ্চন হিসাবটো তোমালকে যাতে পঢ়ি লোৱা সো মই স্টুডেন্টসকটো সদায় কও যে তোমালকে সদায় লং আনসার পার্সপেক্টিভ দি পঢ়িবা বাট তোমালকে শর্ট আনসার লিখিবটো লিখাটো জানিব লাগিব যেতিয়া শর্ট আনসার তোমালকে লং আনসাৰৰ পৰা সামাৰাইজ কৰি কৰি যেতিয়া লিখি যোৱা again that is a very important মানে তোমালকৰ সহায় হৈ যায় very it becomes very useful to you particularly ঠিক আছে okay explain the impact of vernacular precept again vernacular precept kune ki boli koy introduce মানে কোনে ইন্ট্রোডিউস কৰে কোনে সাইন কৰে কোন আসলে হেতু টাইমৰ ভাইসৰয় গুটে খিনি কথা যদি তোমালকে চাবলৈ যোৱা হেখিনি আমি অকমান ভালদৰে ডিটেইলত তোমালকে চাবা ঠিক আছে চাব লাগিবই হেকাৰণে মই কৈ দিছো প্ৰিন্ট কালচাৰ চ্যাপ্টাৰটো পৰাও হে ভাৰ্নিকুলাৰ এক্ট ইউজুৱেলি আহা দেখিবলৈ পোৱা যায় এতিয়া আমি জিওগ্ৰাফি লৈ আহু জিওগ্ৰাফিত ইউজুৱেলি why how or detailed description of resources খুধে ঠিক আছে ৰিসোৰ্সেছৰ প্ৰশ্ন তোমালকক সোধা হয় জাস্টিফিকেশন কোনবোৰ ৰিসোৰ্স কি হয় ৰিসোৰ্সৰ ক্লাসিফিকেশন কেতিয়াবা সুধি দিয়ে আৰু সেই ক্লাসিফিকেশন অলৰেডি আমি মানে মই যদি কবলে যাও অবজেক্টিভ টাইপত আহে ইউজুৱেলি ঠিক আছে ক্লাসিফিকেশন অফ ৰিসোৰ্সেছ কি দৰে ক্লাসিফাই কৰা হৈছে ৰিসোৰ্সবোৰ ইউজুৱেলি কেনেকে আহে কোত আহে usually tumalike dekhiba they come in ki boli kom objective type questions are usually aha tumalike dekhiba thik ase okay next one agriculture part 2 pra jetu proshno thik ase agriculture part 2 পৰা যে তোমালকৰ প্ৰশ্ন সুধে প্ৰথমটো তোমালকৰ সোৱা ইন্টেনসিভ সাবসিস্টেন্স ফাৰ্মিং আৰু কমাৰ্শিয়াল ফাৰ্মিংৰ মাজত ডিফাৰেন্সেস সুধে তোমালকক যেতিয়া কন্ট্ৰাস্ট বা কম্পেয়াৰ কৰিবলৈ দিছে ঠিক আছে কন্ট্ৰাস্ট বা কম্পেয়াৰ এটো প্ৰথম প্ৰশ্নটো কম্পেয়াৰ বা কন্ট্ৰাস্ট যদি কৰিব দিয়ে ট্ৰাই কৰিবা কলমছত লিখিবলৈ ঠিক আছে কিহত লিখিবা কলমছত লিখিব লাগিব তোমালকে যদি এনেকুৱা ভাগ ভাগ কৰি দিয়া হৈছে ঠিক আছে ভাগ ভাগ মানে কম্পেয়াৰ কন্ট্ৰাস্ট ডিফাৰেন্স এনেকুৱা ধৰণৰ প্ৰশ্ন দেখিলে কি দুটা কলমত কৰিবা আৰু কিহৰ বেসিছত কৰিব দিছে ওকে বেসিস টু দি দিয়া নাই এটো দ্বিতীয় নম্বৰ প্ৰশ্ন ঠিক আছে কলমস ফৰ ডিফাৰেন্সেস হেতু মনত ৰাখিবা ঠিক আছে now explain climatic conditions soil type producing states required for cotton sugarcane ঠিক আছে so again second condition to amar climatic conditions gompala climatic condition related hoy soil type related hoy and producing states related hobo pare ঠিক আছে okay so climatic condition or logot soil type producing states aru ki cotton aru sugarcane or kotha yate hudise tar bahireu jimankhini crops asile ekhini amar ki hobo ami sabo lagibo okay then minerals aru energy resource or junto part asile tate tumalukok ketiaba statement questions dia jai statement question moi example rupe disu coalor kotha hudha dekha goise agote je coal is the main source of energy in India okay so justify the statement by explaining the types and importances so again অকমান তোমালকে ডিটেইলত এখিনি টেক্সটবুকৰ পৰা চাই লবা কোল ৰিলেটেড প্ৰশ্ন আগতে আহা দেখা গৈছে আৰু চান্সেস আছে যে সুধিব পাৰে not very high chances কোলৰ কথা কিন্তু তোমালকৰ এই এনেকুৱা ধৰণৰ কম্পেয়াৰিং টাইপ অফ কোৱেশ্চন ইন্টেনসিভ ফাৰ্মিং আৰু কমাৰ্শিয়াল ফাৰ্মিংৰ ডিফাৰেন্স হাই চান্সেস আছে সুধিব কিন্তু ঠিক আছে again কোলৰ কথা অকমান চাই লবা কোলৰ লগত জড়িত কৰি প্ৰশ্ন কেতিয়াবা সুধিব পাৰে ঠিক আছে now distinguish কৰিব দিছে again distinguish মানে আমি differentiate কৰিব লাগিব between the conventional and non-conventional sources of energy between the conventional as well as non-conventional sources of energy right so yate conventional aru non-conventional sources of energy korile ami ki column
কৰিম দুটা আমি ভাগত ভগাই লম দুটা বক্স কে আমি এটা সাইডে কনভেনশনাল লিখিম আৰু এটা সাইডে কি নন কনভেনশনাল লিখিলো ঠিক আছে both ways so 5 points ৰ কাৰণে পাঁচটা ডিফাৰেন্স দুটা পইণ্ট কিন্তু জড়িত হৈ থাকিব লাগিব ঠিক আছে যেনেকৈ তোমালোকৰ ফৰ এক্সাম্পল ফৰ্মেল বা ইনফৰ্মেল সেক্টৰ হ'ল ঠিক আছে প্ৰাইভেট পাব্লিক সেক্টৰ হ'ল সেইবোৰৰো ডিফাৰেন্স যদি সুধে সদায় কলমত লিখিবা কেতিয়াও পেৰাগ্ৰাফত নিলিখিবা কলমত লিখিবা আৰু দুটা কি বুলি কয় দুটা মানে তোমালোকৰ পইণ্টস জড়িত হৈ থাকিব লাগিব মই এক্সাম্পল এটা যদি দিবলৈ যাওঁ এতিয়া ফৰ্মেল আৰু ইনফৰ্মেল সেক্টৰ ফৰ্মেল আৰু ইনফৰ্মেল সেক্টৰৰ কথা যদি মই ক'বলৈ যাওঁ ফৰ্মেল সেক্টৰত আমাৰ ৰুলছ এণ্ড ৰেগুলেশ্যনছ ফলো কৰে হয়নে ইট ফলোজ প্ৰপাৰ ৰুলছ এণ্ড ৰেগুলেশ্যনছ আৰু সেই সেম পইণ্টৰ কাষতে তোমালোকে ইটো সাইডে ইনফৰ্মেল সেক্টৰত লিখিব পাৰা যে ইট ডাজ নট ফলো প্ৰপাৰ ৰুলছ এণ্ড ৰেগুলেশ্যনছ ৰাইট চ' both the points need to be connected and you will have to highlight the differences ঠিক আছে ক্লিয়াৰ হৈছে okay Next, our manufacturing industries or kuntu question baki thakile swa manufacturing industries. Analyze the factors that influence the location of an industry. Raw materials, power, market. Ekhini kotha yate tumalokor di dia hoise. Moi ekita hint hisabe di disu. Thik ase moi ekita ki hint hisabe disu yate. Comment mon koriba ekita these are just hints ঠিক আছে analyze the factor that influences the location of an industry এখন ইন্ডাস্ট্রি কিহে মানে পুশ কৰিব এখন ইন্ডাস্ট্রি কিহে টাচ কৰিব এখিনি কথাৰ লগত জড়িত হৈ পেলাই আমি হিন্ট লব লাগিব ঠিক আছে factors that influence the location of an industry okay so industry কথা খুদিলে আমি raw materials কথা লিখিম power কথা লিখিম market কথা লিখিম এবোৰ গুটেখিনি কথা আমি অকমান কি ডিটেইলত লিখিবলৈ চেষ্টা কৰিম ঠিক আছে Okay, then suggest some measures to reduce industrial pollution. Again, pollution is a very important topic. Pollution or logo jorito, water pollution, air pollution. G khini ase aro. Hey, pollution or logo jorito prashno usually dekha goise. Objective type to ahe, subjective type to ahe. Akoman mon koriba je ekita prashno tumalke jate pahori nujua. Thik ase pollution related questions usually dekha jay. So kindly take into consideration যে pollution related questions bor ami jate pahori na jao aru ekhini jate ami eri nidiu. Thik ase Okay, next question, next part to ami sao. Yate political science or logot question dia hoise. Yate generally analytical prashno kudha hoy. Thik ase aru ketiaba statement kisuman dia hoy. Statement buro tumalukor ki boli koy you agree or not but disagree kora niki henekwa dhoroner kotha tumalko kudha dekha jay. Thik ase so jenike power sharing chapter 2 pora chapter 1 asile compare the power sharing models of Belgium and Sri Lanka. Belgium aru Sri Lanka compare kara question 100% ahibo. Thik ase so short question or ba long question or usually long question or dekha jay. So compare aru contrasting or question to models majoritarian model hole aru logote itu phale malkor accommodative model hole hey models khini okoman bhalke saba ki dhorne classify korise subjective ki boli koy okoman models kita bhalke saba objective type question ahileo jate bhul nokora thik ase so Dutch speaking French speaking khinir majot ki karone mane clashes asile again that is very very important so tumalke power sharing chapter opra mainly Belgium aru Sri Lanka jitu tumalkor accommodative and majoritarian model asile tar kotha অকমান ডিটেইলত ডিসকাশন কৰি মানে অকমান ডিটেইলত পঢ়ি যাবা আগে ৰিভাইজ কৰি যাবা ঠিক আছে আৰু अगेन মই কও কিছুমান देयर आर की टर्म्स উইদাউট দোজ যেনেকে মই এটা কলো শ্ৰীলংকান মডেল বুলি মই ক'ব পাৰিলো হয় হয়নে শ্ৰীলংকান মডেল বুলি মই ক'ব পাৰিলো হয় বাট ইনস্টেড আই হ্যাভ সেড অ্যাকমোডেটিভ মডেল দ্যাট অ্যাকমোডেটিভ ওয়ার্ড ইজ আ কিওয়ার্ড ঠিক আছে অ্যাকমোডেটিভ ওয়ার্ডটো কি হয় কিওয়ার্ড ইন দা সেন্স কি এই ওয়ার্ডটো যদি তুমি লিখি হাইলাইট কৰি দিয়া তলেৰে পেন্সিলে দি আন্ডাৰলাইন কৰিছা ফৰ এক্সাম্পল সো আন্ডাৰলাইন কৰিলে তোমালোকৰ কি গম পালা examiner direct support poribo so majoritarian model jodi moi likhisu in terms of Sri Lanka tene hole ki boli koy examiner e gom pabo the student has come up well prepared hoine no hoy so tumaluke dhuniya ke marks paba okay next horizontal and vertical power sharing in modern democracies Okay, so eto federalism or prashno asile power sharing aru federalism part or yate dia hoise eto power sharing or kotha to amar federalism chapter 2 pora asile vertical aru horizontal
form of power sharing. So eto federalism chapter tor bhag asile jot tumaluke vertical aru ki horizontal dekhesila same level of ne hierarchical level of division hoy between the distribution of power hoy hetu kotha ahe in terms of horizontal and vertical distribution of power. So kindly make sure that you are reading or ki boli koy you are well prepared or well accustomed with the questions of horizontal as well as vertical forms of democracies. All right. So these two questions are very very necessary. Okoman kindly notice koriba. Vertical aru jito power sharing or kotha koise etu federalism or prashno hoy distribution of power etu prashno aha high chances ase aru jodi tumalukok divide koribole jodi dise distinguish koribole jodi dise make sure je tumaluke column banai distinguish kora moi janeke tumalukok koisu column banaba hoday thik ase every day every week mane every question tumaluke column banaboi lagibo 100% thik ase. So you'll have to make columns when it comes to distinguishing questions. Okay, next, political parties are logot so at a statement question dise political parties are a necessary condition for a democracy. Is a statement board dise ketia ba statement board direct textbook or pra uthai die kinu ketia ba hebor okoman twist kori pelai die hoine. So CBSE etu pattern to okoman dhoribo para jai je CBSE does not ask direct questions. They will give you another question which will have completely another answer, but actually hoy je gute gita answer tumalkor textbook ote ase. ঠিক আছে গুটে answer book ক'ত আছে all these answers are in your textbook. Okay, so parties বোৰ necessary condition কিহৰ কাৰণে হয় by explaining the features of political parties বুলি কৈছে question ত তোমালকক দি দিছে hint দি দিছে যে political parties function কেনেকে হয় হেতু বেসিছত এই statement টো তোমালকে explain কৰা. So there are high chances এনেকুৱা statement ধৰণৰ question দেখিবা আৰু statement question দেখিলে ভয় খাব নালাগে. You will simply have to কি কৰিব লাগিব just question টো চাবা তাৰ লগত related ইয়াতে যেনেকে examining functions of political কি বুলি কয় parties বুলি কৈ দিছে হেতু অলপ notice কৰিবা যে এনেকুৱা ধৰণৰ কথা তোমালকক সুধিব পাৰে নেকি. আৰু যদি তোমালকক দিয়া নাই ওকে আৰু যদি তোমালকক এনেকে স্টেটমেন্ট দি দিয়া নাই তোমালকে অকমান টেক্সটবুক খন হেতু চ্যাপ্টাৰটো নিশ্চয় পঢ়িছা সো যেহেতু পঢ়িছা অকমান মন কৰিবা যে এই পঢ়াখিনি ভালদৰে এনালাইজ কৰিছোৱা ঠিক আছে কিতাপখন অলপমান মনত কৰি ললে তোমালকৰ মনত পৰি যাব গুটেখিনি. Okay, aru eta kurise explain the major challenges faced by political parties in India today. Okay, so egita moi hint hisabe di disilu hint hisabe jeneke challenges or kotha again tumalukok gute question paper khona tumalukor eta challenge question pabai paba political science bhagot tumalukor challenge or question political parties bore kenikwa dhornor challenges face kori ase itiar dinot tenikwa proshno tumaluke pabai paba thik ase eta holeo enikwa negative question hudhe ei challenge to ki hoy negatives kudise hoy na consequences kudise so chance ase je you might get ki boli koy get asked about enikwa dhornor challenge type questions thik ase high chances ase so mon koriba thik ase. Okay, then outcomes of democracy part of democracy again this is a statement kind of question so mon koriba statement questions bahut kudhe so statement questions answer koribole recall your textbooks. Okay, so tumalokor statement questions kudile textbook khon jodi recall kora tumalokor automatically monot pori jabo je etu bhagor pora etu proshno kudha hoise aru etar logote jorito jonkhini bhag ase tar pore answer tu ulabo. ঠিক আছে democracy is a better form of government than any other alternative. Support this with 5 arguments. 5 arguments hekarne koise karon yate tumar kiman ase 5 marks or হেখিনি কি হয় question হয় ঠিক আছে it is a question of 5 marks হেতু কারণে কি 5 বুলি উধা হৈছে okay next আমাৰ economics or question আছে understanding economic development. So প্ৰথম to sectors of Indian economy পৰা questions কিছুমান হুধে যেনেকে tertiary sector কিহৰ কাৰণে important হৈ গৈ আছে ঠিক আছে there are chances হুধিব পাৰে why is the tertiary sector becoming so important পাঁচটা reason হুদিছে কাৰণ 5 marks হয় long questions discussion কৰি আছো আমি ঠিক আছে আৰু conditions of employment in organized and unorganized sector কথা হুদিছে compare কৰিব দিছে
Okay, so ultimately তোমালোকক differences সুধিছে, distinguish কৰিব দিছে between the first কি বুলি কয় organized and the second কি unorganized sector. ঠিক আছে, A আৰু B. Okay, then money and credit কথা সুধিছে, money and credit next part to again মই তোমালোকক কো is economics ৰ যিমানখিনি part পঢ়িছা বেলেগ chapter যদি তোমালোকে skip কৰিছা money and credit chapter to kindly revise ভালকে কৰিবা ঠিক আছে high chances আছে money and credit chapter টোৰ পৰা ভালেখিনি প্ৰশ্ন আহিব ঠিক আছে so ইয়াতে banks important role play কৰে give the statement with examples বুলি প্ৰথম প্ৰশ্নটো মই দিলো Okay, next analyze the significance of self-help group. Self-help group is again another important topic. Money and credit or pratham to two banks bure keneke function kori ase, that is first topic that is important, and second topic which is important is that of self-help groups. ঠিক আছে self-help groups keneke function kore and how is it accountable ba keneke kaam kore ekhini kotha ami oloman jani loato usit ঠিক আছে then globalization or kotha koise Globalization, explain the various factors that have enabled globalization, technology, liberalization, etc. Egita moi again hint diso globalization or prashno. Globalization chapter 2 pura gutekhini bhag nahe. Junkhini bhag tumalokok mention korise tar pura eta prashno ahibo pare. Juntu tumalokok factors hudhibo pare about kihor karone globalization enable hol. ঠিক আছে তাৰপিছত analyze the impact of MNCs. Okay, MNCs or প্ৰশ্ন তো ইমান বেছি important নহয়, high chances MNCs or প্ৰশ্ন মানক নুখুধে, short question খুধিব পাৰে, কিন্তু factors ঠিক আছে যেনেকে technologically globalization কেনেকে হৈছে, liberalization কেনেকে হৈছে, these are important topics that might come in. Okay, okay, ঠিক আছে Okay, next আমাৰ map questions ঠিক আছে map questions গিটা অকমান মই তোমালোকক বুজাই দিও কেনেকুৱা ধৰণৰ প্ৰশ্ন কি প্ৰশ্ন usually আহিব পাৰে Okay, কমেন্টত ইয়াতে সবে হাই হেল্ল কৈ আছে মোক Okay, hello, good evening so সকলোকে so important questions কেইটা যোনকেইটা ডিসকাশন কৰিছো অকমান মন কৰিবা তোমালোকে high chances ইয়াৰ পৰা প্ৰশ্ন তোমালোকে পাবা অহাকালি পেপাৰত ঠিক আছে Okay, ঠিক আছে Deepak Kumar Aman তোমালোকে বুজিছা বুলি আশা কৰিছো আশিষ আছে ইয়াতে ওকে ঠিক আছে হ'ব এতিয়া ম্যাপৰ কোৱেশ্চনছ হলে যাও হিষ্ট্ৰি যেতিয়া ম্যাপ কোৱেশ্চনছ আছে আহে তোমালোকক ইনডাইৰেক্টলি ম্যাপ কোৱেশ্চনছ সুধে ঠিক আছে ইনডাইৰেক্টলি ম্যাপ কোৱেশ্চনছ ইউজুৱেলি তোমালোকক সুধে ঠিক আছে এতিয়া ইনডাইৰেক্টলি বুলি ক'লে কেনেকুৱা ধৰণৰ প্ৰশ্ন সুধিব when we say indirectly প্ৰশ্ন সুধিছে কেনেকুৱা ধৰণৰ প্ৰশ্ন তোমালোকক সুধিব Okay, so indirect prashnot enekwa tumaloko hudibo pare the Congress session. Yes, Congress session is the most favorite question of CBSE. Congress session tumaloko diboi dibo. Thik ase history par jetia map mark koribo die Congress session or kotha diboi dibo ek number. Thik ase so tumaloko answer to tumalke nije janibo lagibo tumaloko hudibo where the non cooperation movement was proposed. Kuntu Congress session of non cooperation movement propose korisile Calcutta session on hoy nai likha ase yate Calcutta session of propose korisile so tumalke answer to nije janibo lagibo tumalok jodi koi die on the map mark the following যে where the non cooperation movement was proposed directly tumalke answer to janibo lagibo je it is supposed to be Calcutta session so Calcutta session kuntu year September 1920 ba indirectly enekeu kuribo pare the Congress session the place where the Congress session of 1920 September 1920 happened eneke jodi hudi die janibo lagibo again thik ase so place aru date ঠিক আছে আৰু important event GG launch হৈছিলে হেখিনি কথা অকমান মন কৰি লবা এনেকে indirectly history কিন্তু map question তোমালকে দেখিবা ঠিক আছে indirectly দেখিবা right indirectly dekhiba then amak where the non cooperation program was adopted Nagpur session or adopt korisile egita please gita answer janile nohobo tumalke map ot mark koribo paribo lagibo I hope tumalke map question aloman practice korisa kuntu place ot ase kuntu place kun geta jaga code ase ekhini kotha okoman ami janibo lagibo right so Nagpur session hol again tar bisot ami madrasar kotha
কলো মাদ্ৰাছ 1927 ইয়াতে আমাৰ কি পূৰ্ণ স্বৰাজ ৰেজলিউচন লোৱা হৈছিলে মাদ্ৰাছ সেশন 1927 this is very important মাদ্ৰাছ সেশন তোমালোকে যদি অবজেক্টিভ টাইপ কোৱেশ্চনটো দেখি যোৱা এটো তোমালোকে মাৰ্ক কৰিব লাগিব পূৰ্ণ স্বৰাজ ৰেজলিউচন কোনটো সেশনত তোমালোকৰ এডপ্ট কৰা হৈছিলে বা ডিসকাস কৰা হৈছিলে মাদ্ৰাছ সেশন 1927 আছিলে this is a very important topic kindly তোমালোকে মনত কৰিবা আৰু এইকেইটা তোমালোকে যাতে উত্তৰ দিব পাৰা যদি খুধে ঠিক আছে Okay, so next আমি চাও about national movement or কেইটামান centers ঠিক আছে একটো তো তোমালোকৰ হিষ্ট্ৰীত দুটা ভাগৰ প্ৰায় প্ৰশ্ন খুধে এটাটো হৈছে তোমালোকৰ কংগ্ৰেছ সেশনস খুদিব you will be asked about the congress session and the second one will be that of the national movement you might be asked the national movement or কেইটামান particular events আছিলে ঠিক আছে কেইটা particular events কেইটামান আছিলে সেই events ৰ লগত জড়িত places বোৰ খুদিব পাৰে ঠিক আছে যেনে কি তোমালোকক খুদিলে the place where the movement of the indigo peasants took place কি লিখিব লাগিব চম্পাৰণ বিহাৰত আছে ঠিক আছে সো চম্পাৰণ মুভমেন্ট মাৰ্ক কৰিলা তাৰ পিছত তোমালোকৰ পেজেন্ট সত্যাগ্ৰহ কোট হয় খেদাত হয় কেতিয়াবা তোমালোকক ইয়াৰ গিটা খুদি দিব পাৰে ঠিক আছে the সত্যাগ্ৰহ of year 1917 খুদি দিলে suppose of 1918 খুদি দিলে suppose সো কোনটো হ'ব ঠিক আছে ইয়াৰৰ লগত মনত ৰাখিবা আৰু কোনটো ইভেন্ট হৈছিল পেজেন্ট সত্যাগ্ৰহ কোট হয় ইন্ডিগো প্লান্টাৰ্ছৰ সত্যাগ্ৰহটো কোনটো জায়গাত হয় কোনটো ইয়াৰত হয় মনত ৰাখিব লাগিব দেন আহমেদাবাদত যেটো কটন মিল ওয়াৰ্কাৰ্ছৰ সত্যাগ্ৰহ হয় again that is important topic অমৃতসৰত জালিয়ানৱালা বাগ ইনসিডেন্ট 1919 ৰ হেতু মনত ৰাখিবা ঠিক আছে দেন চৰিছৰা ইনসিডেন্ট চৰিছৰা কোট অমৃতসৰৰ যি জালিয়ানৱালা বাগৰ ইনসিডেন্ট আছে হেতু কোনখিনিত পৰে এক্স্যাক্টলি ঠিক আছে তাৰ পিছত আমাৰ ডান্ডি মাৰ্চ কোনখিনিত পৰিব এইখিনি কথাও আমি কি অকমান মনত কৰিম ঠিক আছে ভালদৰে চাই ললে হল আৰু ওকে Okay, next. Okay, geography আমাৰ directly question খুধে usually ঠিক আছে আৰু geography তোমালোকৰ প্ৰথম কথাটো ডেমৰ কথা খুধে ঠিক আছে very common question ডেমৰ কথা এই বহুতটা ডেম আছে তোমালোকৰ টেক্সট বুকখনত এই ম্যাপখন মনত আছে নে ইণ্ডিয়াৰ ম্যাপখন তাতে বহুতটা ম্যাপ মেনশন কৰা আছে বাট মই এইকিটা যোনকিটা দিছো যোনকিটা এটা ম্যাপৰ কোৱেশ্চনস দিছো হাই চান্সেস যে এইকিটা ম্যাপ কোৱেশ্চনসৰ ভিতৰতে তোমালোকৰ আহিব প্ৰশ্ন ঠিক আছে যেনেকৈ প্ৰথমটো সালাল কোড আছে কোনখন ৰিভাৰ চেনাব ৰিভাৰৰ ওচৰত মানে চেনাব ৰিভাৰৰ ওপৰত বনোৱা আছে ভাকৰা নাংগল তেহৰি ৰাণা প্ৰতাপ সৰদাৰ সৰোবৰ হীৰাকুদ সো ইউজুৱেলি এই কেখন মেপৰ ভিতৰতে তোমালোকে দেখিব পাবা হাই চান্সেস আছে এইখনৰ ভিতৰতে তোমালোকক এটা খুদিব ঠিক আছে these are the major ones right these are the key major ones so এই major ones গিটাৰ ভিতৰতে কি খুদিব পাৰা হাই চান্সেস আছে ঠিক আছে okay তাৰ লগতে আমাক আৰু কি এগ্ৰিকালচাৰৰ লগত ৰিলেটেড কোৱেশ্চনস কিছুমান আমি দেখিব পাও যেনেকৈ তোমালোকৰ মেজৰ প্ৰডিউসিং এৰিয়া কথা কেতিয়াবা টি প্ৰডিউসিং জেগা এটা খুদি দিলে সাপোজ শেড কৰিব দিলে ঠিক আছে যেনেকৈ লাৰ্জেষ্ট প্ৰডিউসাৰ ইয়াতে টি কফি ৰাবাৰ সো এনেকুৱা প্ৰশ্ন কৰিলে তোমালোকে জেগাটো শেড কৰিব লাগিব ইনষ্টেড অফ মাৰ্কিং ঠিক আছে আৰু তোমালোকৰ হুইট ৰাইজ এনেকুৱা পালসেছৰ বা কেতিয়াবা তোমালোকৰ কি বুলি কয় সিৰিয়াস ৰিলেটেড প্ৰশ্ন খুদি দিয়ে কোনটো জায়গাত হয় ঠিক আছে সো হে জায়গাবোৰ তোমালোকে দেখিছা টেক্সট বুকত শেড কৰি বুজোৱা হৈছে সো হে শেড কৰিবলৈ তোমালোকে বুজাব লাগিব আৰু হে শেডিংটো তোমালোকে যেটো ইনডেক্স থাকিব ইনডেক্স তোমালোকে আকিব নাপাহৰিবা what is ইনডেক্স মানে তোমালোকৰ ম্যাপখনৰ কাখত যোনটো সিম্বল ইউজ কৰিছা নাইবা শেডেড বস্তু ইউজ কৰিছা হেতু বক্স বনাই পেলাই তোমালোকে বুজাব লাগে যে the star defines an airport বা the triangle defines a railway for example so হেনেকুৱা নিচিনা তোমালোকে ইনডেক্সটো বনাব নাপাহৰিবা ঠিক আছে then minerals আৰু iron ore mines কথা যেনেকৈ ময়ূৰভঞ্জ ঠিক আছে দেন কি বুলি কয় বেলাৰী বেলাদিলা সো এইখিনি তোমালোকে অকমান বি কেয়াৰফুল যে এইগিটা তোমালোকে ভালকে পইণ্ট আউট কৰি লোৱা again মই কও ষ্টুডেন্টস ম্যাপ কোৱেশ্চনস are very easy
বহুত বেছিও ইজি নহয় মই যেতিয়া ইজি বুলি কৈছো বহুত বেছি ইজি নহয় বহুত বস্তু মনৰ ভিতৰত ৰাখি লোৱাটো হিউমেনলি কেতিয়াবা পসিবল নহয় ঠিক আছে সো ইমান বেছি ডোন্ট ফিল স্কেয়াৰ্ড মই যোনকিটা টপিক ইয়াতে কৈছো এইগিটা এটলিষ্ট তোমালোকে চাই যোৱা গোটেই মেপখন মুখস্থ মাতিব নালাগে মই যোনকিটা কৈছো হেগিটা এটলিষ্ট নিজে প্লেস কৰি মেপত চাই যাবা ঠিক আছে তাৰ পিছত তোমালোকৰ এইগিটা আইৰন আৰু আইৰন কি বুলি কয় মিনাৰেলছ এণ্ড এনাৰ্জি আইৰন অৰ মাইন্স এখিনি কথা ইয়াতে মেনশন কৰিছে দেন তোমালোকৰ কোল মাইন্স আহিব পাৰে যেনেকে ৰাণীগঞ্জ বকাৰো নেভেলি nuclear power plants again etu important hoy very very important nuclear power plants ketiaba hudhi die narora tarapur thik ase so egita moi junkita koisu aru thik ase kalpakam thik ase and kakrapara so ekhini tumalike okkoman sai lua আৰু ন্যাশনাল ইকোনমি চ্যাপ্টাৰৰ পৰা ইজ এ লাইফলাইনস অফ ন্যাশনাল ইকোনমি এটো চ্যাপ্টাৰ আছিল উঠি গল ওপৰত সো ন্যাশনাল ইকোনমিৰ লাইফলাইনস কিটা আমি যত ইন্টাৰনেশনাল এয়াৰপোৰ্ট আৰু পোৰ্ট বেজ বোৰ যত দেখি আছো দ্যাট পাৰ্ট ইজ अगेन ভেৰি ইম্পৰ্টেন্ট ওকে সো তাৰ পৰা অকল ম্যাপ কোৱেশ্চনস আহিব এন্ড হেন্স আমি গম পালো লাইফলাইনস অফ ন্যাশনাল ইকোনমিৰ পৰা কোৱেশ্চন আহিব 100% আহিব বিকজ তাৰ পৰা একো কন্টেন্ট নাহে অকল ম্যাপ কোৱেশ্চনস আহিব হেটো চ্যাপ্টাৰৰ পৰা সো উই উইল হ্যাভ টু বি ভেৰি কেয়াৰফুল যে আমি এৰিয়া কিটা যাতে এৰি নিদু যেনেকে মেজৰ পোৰ্টস ইয়াতে কানলা পোৰ্ট Mumbai, Maharashtra, ঠিক আছে Marmagao, Goa, Chennai, Tamil Nadu, Haldia, West Bengal. So, এইগিটা important points হয়, important topics হয়. ঠিক আছে these are তোমালোকৰ প্ৰশ্ন আহিবই আহিব আৰু এয়াৰপোৰ্টত যেনেকে ৰাজস্থানসি অমৃতসৰত আছে ইন্দিৰা গান্ধী ইন্টাৰনেশ্যনেল এয়াৰপোৰ্ট দিল্লীত আছে ছত্ৰপতি শিৱাজী ইন্টাৰনেশ্যনেল এয়াৰপোৰ্ট মুম্বাইত আছে মিনাম্বাকাম ইন্টাৰনেশ্যনেল এয়াৰপোৰ্ট চেন্নাই নেতাজী সুভাষ চন্দ্ৰ বোস ইন্টাৰনেশ্যনেল এয়াৰপোৰ্ট কলকাতা সো এইগিটা ইউজুৱেলি আমি কি দেখিবলৈ পাম মেজৰ পোৰ্টছ আৰু এয়াৰপোৰ্টছৰ জৰিয়তে ঠিক আছে So kindly be careful. Egita tumalkor important topic hoy. Lifelines of national economy jonkita topic major ports aru airports. Egita okkoman bhalke saba high chances ase. Tar bahire amar ki boli koy power plant, thermal power plant jonbur ase okkoman sai loba and dams. ঠিক আছে জিওগ্ৰাফিত মই যোনকিটা কৈছো হিষ্ট্ৰীত মই তোমালোকক ডাইৰেক্টলি কৈ দিব পাৰিলো মই যোনকিটা কৈছো হেগিটাৰ ভিতৰতে আহিব 100% আৰু যেখিনি মই জিওগ্ৰাফিত কৈছো জিওগ্ৰাফিত ইয়াতকে বেলেগ আহা চান্সেস কম আছে কিন্তু বহুতখিনি বস্তু মই কৈছো এতিয়া ঠিক আছে সো এই বহুতখিনি বস্তু মই যি কলো এখিনি ইউ উইল হ্যাভ টু বি প্ৰিকশিয়াস যে এখিনি তোমালোকে চাই যোৱা আৰু যদি চাই নুযোৱা দেন देयर आर চান্সেস যে তোমালোকে মাৰ্কস এৰি আহিব লাগিব কালি আলটিমেটলি ঠিক আছে Okay, so iman khini asile map questions related prashna. So moi junkhini kolu. Okay, moi junkhini kotha kolu tumalukok. মই যোনখিনি কথা কলো তোমালোকক বি কেয়াৰফুল যে এইখিনি তোমালোকে at least এৰি যাতে নিদিয়া ঠিক আছে ক্লিয়াৰ হৈছে ওকে অল ৰাইট দেন আজি ক্লাছটো আমি সামৰিম কিবা ডাউট দেখা নাই মই বিশেষ আজি ওকে ঠিক আছে So, আজিৰ ক্লাছটো আমি সামৰিম আমি ডিসকাশন কৰিলো যোনকিটা টপিক মই কলো তোমালোকক অকমান মন কৰিবা যে এইগিটা টপিক যাতে এৰি নিদিয়া ঠিক আছে অলপ ৰিভাইজ কৰি যাবা ভালকে আৰু ফ্ৰম এক্সাম পাৰ্সপেক্টিভ প্যানিক কৰিব নালাগে কালি সোশ্যাল সায়েন্স লাস্ট এক্সাম তোমালোকৰ তো প্যানিক কৰিবলগীয়াটো কোনো কথাই নাই দি আহিছা there shall be no nervousness also কাৰণ তোমালোকে অলৰেডি দি আহিলা এতিয়া কথাটো হৈছে যে তোমালোকে কিমান ভালকে লিখিবা হয়নে আনসাৰৰ কথা মই কলো আনসাৰ ৰাইটিং ধুনিয়াকে কৰিবা মেইনটেইন গুড হ্যান্ডৰাইটিং হাইলাইট দ্য keywords with your pencil and mapত তোমালোকে ইনডেক্স লিখিব নাপাহৰিবা কেনেকে ইনডেক্স লিখে হেতু তোমালোকক অলৰেডি আগৰ ভিডিওছত মই ডিসকাশন কৰিছো ধুনিয়াকে ইনডেক্স মেনশন কৰিবা আৰু তাৰ লগতে ধুনিয়াকে মেইনটেইন আ গুড হ্যান্ডৰাইটিং প্ৰপাৰ প্ৰেজেন্টেশন তোমালোকে মেইনটেইন কৰিব লাগিব আৰু যদি ইতিয়ালে মোৰ আনসাৰ ৰাইটিং টেকনিকৰ ভিডিও তোমালোকে চোৱা নাই কাইন্ডলি এবাৰ চাই লবা কাৰণ আনসাৰ ৰাইটিং টেকনিক ভিডিওটো মই বহুত ধুনিয়া ডিটেইলত বুজাইছো আৰু যদি হেনেকে লিখা মই 100% ক'ব পাৰো যে তোমালোকক ভালকে ভাল নম্বৰ দিয়া হ'ব ঠিক আছে ওকে দেন থ্যাংক ইউ সো মাচ ইউ ডু নট নিড টু প্যানিক কালি এক্সাম তোমালোকৰ মতে হয় যাতে তাৰে আশা কৰিলো আৰু থ্যাংক ইউ সো মাচ ফৰ এটেন্ডিং দ্য লাইভ সেশন আৰু আমি নিশ্চিত ৰূপে লগ পাম আকৌ till then all the very best I hope your exam goes well and we shall meet again thank you